যোৱা 13 তাৰিখে আমাৰ হাতিগাঁও থানা এলেকাৰ লাচিত বৰফুকন পথত যিটো মানে হত্যাকাণ্ড হৈছিলে, য'ত সৈয়দ আলী নামৰ এজন ধুবুৰীৰ লেবাৰ কণ্ট্ৰেক্টৰে মৃত্যুবৰণ কৰিছিলে, সেইটোৰ তদন্ত কালত ক্ষিপ্ৰতাৰে তদন্ত কৰি আমাৰ হাতিগাঁৱৰ আৰক্ষীয়ে 4 জন মানুহক কৰায়ত্ব কৰিছে আৰু সেই 4 জনে নিজৰ দুখ স্বীকাৰ কৰিছে আৰু আমি যথেষ্টখিনি এভিডেন্স পাইছোঁ। তেওঁলোকৰ বেছিক উদ্দেশ্যটো ক'বলৈ গ'লে এইটোৱে, তেওঁলোকৰ মাজত এটা ধনৰ লেনা দেনাৰ এটা মানে এটা খেলিমেলি এটা আছিলে, সেইটো কাৰণেই তেখেতক সেইদিনাখন হত্যা কৰিছিলে আৰু তেখেতৰ লগত থকা আইফোনটো আৰু অলপমান টকা লৈ গৈ গুচি যায়। বাকী যিখিনি আসামী আছে সেই আসামীৰে দুজনে তেওঁৰ পৰা পইচা পাবলগীয়া আছিলে আৰু সেইটোৰে পইচাটো নোপোৱাৰ কাৰণে তেখেতলোকে গোটেইকেইজনে মিলি সেই প্লেনিংটো কৰিছিলে, কৰি কিনে আপোনাৰ সেইদিনাখন তেখেতক মাৰ্ডাৰ কৰিলে, মাৰ্ডাৰ কৰি তেখেতৰ লগত থকা পইচাখিনিও লৈ গৈছিলে আৰু আইফোনটো লৈ গৈছিলে আৰু আমাৰ আইফোনটো ইতিমধ্যে আমাৰ লিডিংটো ৰিকভাৰী কৰি উদ্ধাৰ কৰা হৈছে। সৈয়দ আলী তেখেত আছিল লেবাৰ কণ্ট্ৰেক্টৰ আৰু সেই মানে সংক্ৰান্ততে তেওঁলোকে আগতীয়াকে পইচা পাব লগা আছিল, সেইটো আমাৰ তদন্ত চলি আছে, তদন্ত কালত পাছত আমি আপোনালোকক জনাম। আপোনাৰ সেই যিকেইজন আসামী আছে তাৰে দুজনে পাব লগা আছে, তেওঁলোকক আপোনাৰ আমাৰ গুৱাহাটীতে মানে বিভিন্ন স্থানৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আৰু গোটেই আসামীকেইজন হৈছে ধুবুৰী ফকীৰগঞ্জ থানা এলেকাৰ আণ্ডাৰৰ, তাৰে দুজনৰ লগত আছে। মূল মাষ্টাৰমাইণ্ড বুলি ক'বলৈ হ'লে আপোনাৰ ৰুহুল আমিন নামৰ যোনটো ল'ৰা আছিলে সিয়ে আছিলে, ঘটনাস্থলীত তেখেতে আছিলে কিন্তু তদন্তকালত তেখেতৰ প্ৰাইম ৰোলটো মানে পোহৰলৈ আহিছে, এইটো আমাৰ তদন্ত চলি আছে, তদন্তকালত আপোনাক জনাব যাব। আপোনাৰ কথাটো হৈছে কি, ৰুহুল আমিনে যদিও সেইদিনাখন আপোনাৰ ঘটনাস্থলীত আছিলে কিন্তু তেখেতে অলপমান সকলোকে প্ৰাৰম্ভিক সময়ত অলপমান মিছগাইড কৰিছিলে, কিন্তু তদন্তকালত তেখেতৰ ৰোলটো আমি ধৰা পেলালোঁ আৰু হাতীগাঁও আৰক্ষীয়ে তেওঁক মানে কৰায়ত্ব কৰিলে আৰু তেখেতৰ কৰায়ত্ব হোৱাৰ পাছতে বাকীখিনিও কৰায়ত্ব।